হৈ গল আৰু লগতে আজি থ্যাংকস টু বা বা কাৰণে আজি বহুত কিনে আমাৰ সুবিধা হল টিকেট লৈ ললো তাৰপৰা ইয়াৰ পৰা লিফ্টত উঠি ওপৰত যাব লাগিব সেই তাৰ ফেলি যাম আমি দেখুৱাই আছো আপোনাক যিমান বহুত দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে চাব খালি ভিডিঅ'টো আৰু কমেণ্টত জয় মা কামাখ্যা বা জয় দুৰ্গা বুলি লিখিবলৈ নাপাব প্ৰণিপাত বন্ধুসকল স্বাগতম জনাইছোঁ মই অভিজিৎ বাসুদেৱে অন্য এটি ব্লগলৈ আৰু আজি ব্লগটো অকণমান ব্যতিক্ৰম কাৰণ আজি ভাওনা ব্লগ নহয় আজি আমি আহিছোঁ গুৱাহাটী আধা ৰাস্তাতে আছোঁ কথাটো কৈ দিছোঁ একচুৱেলি কি হ'ল ফটকে মই ব্লগ বনোৱাৰ কোনো পৰিকল্পনা নাছিলে কিন্তু আধা ৰাস্তাত আহি আহি ফটকে মনত পৰিলে যে ব্লগ হিচাপেই দেখুৱাই দিওঁ আপোনালোকক আপোনালোকৰ কাৰণে কেৱল আজি এই ব্লগটো মই প্ৰভাইড কৰিছোঁ গৈ আছোঁ মা কামাখ্যাৰ দৰ্শনৰ বাবে লগত দাদা বহুত আছে কোন কোন আছে দেখুৱাম আৰু লগত যাব আমাৰ আজি প্ৰিয়ংকা বা প্ৰিয়ংকা ভৰালি বা গুৱাহাটীতে আছে আমাক জইন কৰি পেলাই যাব একেছে আৰু মই অহা যোৱা বিশেষ ইমান ব্লগ বনোৱা নহ'লে যিহেতু আধা ৰাস্তাৰ পৰা বনাইছোঁ ব্লগটো গতিকে ডাইৰেক্ট মই আমি আজি থকাটো ব্লগ চাগে নবনাম ডাইৰেক্ট মই কাইলৈ যোৱাৰ পৰা ব্লগ বনাম মানে আমি কামাখ্যাৰ জাৰ্ণি ষ্টাৰ্ট কৰাৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিম গতিকে তেনেকুৱা কোনো পৰিকল্পনা নাছিলে যিহেতু সেইকাৰণে অহা যোৱাবিলাক ব্লগ ইমানতে বনোৱা নহ'লে ইয়াৰ পিছৰ পৰা যিমানখিনি পাৰোঁ আপোনালোকক প্ৰভাইড কৰিম ব্লগ চাব তো আহক তেন্তে আজি এই বিশেষ ব্লগটো মা কামাখ্যাৰ চৰণৰ পৰা মা কামাখ্যাৰ দৰ্শন কৰা আপোনালোকক ভাল পাওঁ ব্লগটো চাই পেলাই আৰু যিসকল ভক্তপ্ৰাণ ৰাইজ নাই যোৱা তেওঁলোকৰ কাৰণে আজি ভাল যিহেতু পূজা বতৰ কাইলৈ বেলবোধন হ'ব দেৱী মাক প্ৰতিষ্ঠা কৰিব পাতত তুলিব আজি ষষ্ঠী আগ্নে আজি পঞ্চমী তো আমি কাইলৈ যাম তো যিহেতু বেছিকৈ এটা কথা নকওঁ আৰু বাদ দিয়ক আজি একো মানে ভাবি অহা নাই কি ক'ম কি নক'ম সেইকাৰণে আহক আজি ব্লগটো আমি আৰম্ভ কৰি পেলাওঁ আৰম্ভ কৰিছোঁ আমাৰ যাত্ৰা আজি মা কামাখ্যাৰ চৰণলৈ আৰু যিহেতু আমি যোৱাকালি ইয়াতে থাকিলোঁ আকৌ কৈছোঁ যিহেতু মই উল্লেখ কৰিছোঁ যে অহা কোনো ভিডিঅ' বনোৱা নহ'লে কাৰণ মোৰ প্লেনিং নাছিলে ব্লগ বনোৱাৰ তথাপিতো ইয়ালৈ আহি পেলাই মন গ'ল পটকৈ আপোনালোককো দৰ্শন কৰাওঁ বুলি মা কামাখ্যাৰ মন্দিৰ যিসকল ভক্তপ্ৰাণ আহিবলৈ নাই পোৱা সেইসকলে আজি দৰ্শন কৰিবলৈ পাব একদম সুন্দৰভাৱে দৰ্শন কৰিম আপোনালোকক যিমান পাৰোঁ চেষ্টা কৰিম বৰ্তমান আমি গৈ আছোঁ আৰু যিহেতু আমাৰ লগত যাব প্ৰিয়ংকা বা প্ৰিয়ংকা বাকো ফোন কৰোঁ তেওঁ জোৰদৰ পৰা ডাইৰেক্ট আহিব আৰু আমি আহি পাইছোঁহি বৰ্তমান নীলাচল পৰ্বত নীলাচল পৰ্বত একেবাৰে কাষতে যিহেতু মা কামাখ্যা মন্দিৰ নীলাচল পৰ্বতত অৱস্থিত আৰু আহকে আমি যে মেইন গেটেদি সোমাই গৈছোঁ মা কামাখ্যাৰ চৰণলৈ আজি ভক্তপ্ৰাণ ৰাইজৰ যথেষ্ট সমাগম ঘটিব কাৰণ আজি ষষ্ঠী মা দুৰ্গাৰ আজি পাতত তুলিব আৰু এয়া আমি বা আমাৰ গাড়ী বহুত দূৰত পাৰ্কিং কৰিবলগীয়া হ'ল যিহেতু বহুত মানুহ সদায় মানুহ হয় কিন্তু পূজা বুলি বিশেষ মানুহ হয় পিছে আজি আমাৰ কাৰণে বিশেষ অসুবিধা নহয় কাৰণ প্ৰিয়ংকাবাই আমাৰ কাৰণে ভি আই পি পাছ বুক কৰিছে ভি আই পি পাছ হ'লে মানে কি হয় সহজভাৱে সোনকালে গৈ পেলাই আপুনি মা কামাখ্যা দৰ্শন কৰিবগৈ পাৰে মন্দিৰৰ ভিতৰত সোমাই আৰু যিসকল জেনেৰেল ৱে তেওঁলোকৰ কাৰণে অকণমান কষ্ট হয় অকণ ৰখিবলগীয়া হয় লাইন পাতিবলগীয়া হয় পিছে আমাৰ সেইবোৰ নাই হোৱা যিহেতু আমাৰ আহি বাও পাই গৈছেহি তো আহক তেন্তে আমি পলম নকৰোঁ একদম নামঘৰৰ ভিতৰলৈ সোমাই যাওঁ আমাৰ দৰ্শনাৰ্থী কমপ্লিট অৰ্থাৎ বা আহি পাই গ'ল যিবিলাক বনাই আছে স্মৃতি হিচাপে থাকি যাব তো বা আহি পেলাই বাৰ দুজন দাদা আহি পেলাই আছে তাৰপৰা আমি যাম দৰ্শন কৰিবলৈ চাই থাকক সবিশেষ দেখুৱাম আজি মা কামাখ্যাৰ চৰণৰ পৰা আৰু যিহেতু পূজাত আহিছোঁ বহুত স্পেচিয়েল সেইকাৰণে ভাল পাওঁ ব্লগটো চাই পেলাই সেইকাৰণে বনাইছোঁ চাওক এয়া আমি মন্দিৰৰ ভিতৰলৈ সোমাই গৈছোঁ আৰু আজি বায়ে মোক কৈ কৈ গৈছে ক'ত কি মন্দিৰ আছে এয়া ওচৰে ওচৰে পিয় মন্দিৰ নোপোৱাৰ আগত কেইবাগৰাকী দেৱীৰ মন্দিৰ পাৰ হৈ যাব লাগে তো বা যিহেতু ইয়ালৈ আহিয়ে থাকে তো বায়ে মোক দেখুৱাই দেখুৱাই নিছে বুজাই নিছে ক'ত কি আছে আচলতে এয়া বা দাদাহঁত দাদাহঁতৰ লগতে মই আহিছিলোঁ এয়া ভণ্টি এয়া বৌ লগত আহি আছে আৰু আমি অকণমান ওপৰলৈ গৈ পেলাই ইয়াত শৰাই বস্তু কিনিছোঁ যিহেতু মা কামাখ্যা চৰণত যে আমি শৰাই দিম তো শৰাই বস্তু কিনি লওঁ আহক বহুত দিনৰ আশা এটা পূৰ্ণ হ'ল নেকি আৰু মোৰ আপোনালোকৰ কাৰণে মোৰো পূৰ্ণ হ'ল ধন্যবাদ আপোনালোকলৈ আৰু কিবা এটা কৈ দিয়ক কিবা এই চবেই এইটোকে কওক ভাল লাগিল হা বহুত দিনৰ পৰা আশা আছে সেইটো কৈ হ'ব মানে কয় নহয় তেনেকে অ শৰাই ল'লে আৰু ককাইদেউ অকল ফুল ল'লা মাক ফুলে দিবাগে আৰু ইজন ককাইদেউ ক'লৈ গ'ল আমাৰ তেজিমলা এই তেজিমলা বাইদেউ
বর্তমান প্রবেশ করেছো মা কামাখ্যা মন্দিরত বহুত রাইজক সমাগম চাও এই মা কামাখ্যা মন্দিরের ভিতর এটি জল কুণ্ড আছে তাতে আপনি পবিত্র হয়ে পেলাহে মা কামাখ্যার মন্দিরত প্রবেশ করে পাব ইয়াত মানে আসলতে পবিত্র করে দিয়ে গঙ্গাক আবাহন করে পেলায় আপনাক শুদ্ধিকরণ করে পেলায়হে মন্দিরত সোমাবলৈ দিয়া হয় এই মন্দিরের বাহিৰ পরিবেশ আর আমি এফএল ডি পার হয়ে পেলায় আহি আহি পাই গেলো যেফেলে কি ভিআইপি পাস সেফেলে সোমাবলৈ দিয়ে তো আমি আমার পাসখন দেখাই পেলায় আমি মন্দিরের ভিতরে সোমাই গেছো যেহেতু মন্দিরের ভিতর ক্যামেরা এলাউড নাই গতি মই বাইরে ওলাই পেলে আপনার সবিশেষ কই আছো চাই থাকব ব্লগটো আমি ভিতরেরপা ওলাই পেলায় ইয়া চাকি বাতি লগাই পেলাই আজরি হয়েছো আর ভিতর যদি সোমা অনুভব যদি মোক সোধে তেতিয়ালে মই এটা শব্দ যদি মই কওঁ যে মই ভাষাহীন মই কিমান কি অনুভব হয়েছে আসলে মই নিজে বুঝি পাওঁ ভিতরলে সোমার লগে লাগে ইমান এটা দিব্যতা অনুভব যখন ভক্তপ্রাণ রাইজ ইয়ালে আহিছে তেওঁলোকে নিশ্চয় সেই অনুভব করেছে যখন নাই অহা তেওঁলোকক কৈছো আহিব এবার মার চরণত সেবা ধরে যাব আমি আজি ধরিলো আশীর্বাদ বিচারিলো মায়ে যেন মনোবাঞ্ছা পূর্ণ করে বর্তমান আমি দর্শন করে আসলো বাইরে সঁচাকে বহুত বেলেগ একটা ফিল হয় ভিতর সোমালে আর স্পেশালি কি তাত রোবলে আসলে জায়গা নেই ইমানে আর বিশেষ আজির দিনটা বহুত বিশেষ কারণ আজি ষষ্ঠী আর সেখানে ভক্তর সমাগম বহুত যথেষ্ট ঘটেছে আমার উৎসাহ চোখা নাই নোপোহা হয়েছিল তথাপিও মার যেহেতু দর্শনের বাবে গেছিল একটা হাবি আখ আসলে মনত সেই হাবি আখ আজি পূর্ণ হল আর সেয়াই জয় মা কামাখ্যা চাই থাকব কামাখ্যা পরিবেশ দেখবাই আছো এই মন্দিরের বাহির পরিবেশ যত ভক্তসকলে বহি জিরণি লয় আর লগতে আর কিছু বস্তু দেখবলে পাওয়া যায় কিছু মালা জপ করে থাকে ইয়াতে বহি পেলায় কয় হেনো যোনে ইয়াত মালা জপ করে মার নাম জপ করে কিছু সংকল্প থাকে 108 বার কিছু 1,00,000 বার 3,00,000 4,00,000 তেনেকে কিছু সংকল্প থাকে তেনেকে সংকল্প অনুযায়ী তেওঁলোকে মালা জপ করে বা নাম জপ করে তেওঁলোকৰ কোনো তন্ত্রমন্ত্র বা কিছু বেজালি নহয় তেওঁলোক আসলতে সাধক হয় যার ভগবানের নাম সাধনা করে আর মার বা দেবতার বিশেষ কৃপা লাভ হয় তেনেকা ব্যক্তি ইয়াত দেখবলে পাওয়া যায় যিসকলে ইয়াত সিদ্ধির বাবে ইয়াত নাম জপ করবলে দেখা পাওয়া যায় আর তেনেকা বহুত ব্যক্তি আছে আর কাকতে ইয়া মন্দির আছে আহক ভিতরে সোমাই যাব যথেষ্ট ভাগ দর্শন করা হয়ে গেল আর আজ থ্যাংকস টু বা কারণে আজ বহুত খিনি আমার সুবিধা হল নহলে আসলে আমি বহুত ঘুরি বহুত দেরি রখবলিয়া হল দেন বা কি খবর মা দুর্গার আশীর্বাদ সকলে যেন পায় আমিও আহিছো দুর্গা পূজা বলে মার দর্শনের বাবে দাদা বহত আছে ইফালে দর্শন করে আছে সাগে গতি আমি আর এখন বহু ইয়াত পরিবেশ চাও তারপর ঘোরাঘুরি হোম যান পর দৃশ্য দেখাবলে চেষ্টা করছো আপনাদের চাব খালি ভিডিওটা আর কমেন্টত জয় মা কামাখ্যা বা জয় দুর্গা বলে লিখবলে নাপাবে জয় মা কামাখ্যা আমার ইতিমধ্যে দর্শন শেষ হয়েছে আর পুনশ্রবার মার চরণত সেবা জানাই পুনের ইয়ালৈ অহার মানসেরে মারপর আজ্ঞা লৈ আমি এতিয়া মন্দিরেরপর বাহির ওলাইছো বর্তমানে আমি প্রসাদ লৈ পেলায় আমার গাড়ি একদম তলত আছিলে তাত গৈছো আর বার লগত বার গাড়িত আজি বহুত ভাল লাগিলে বহুত বেশি ভাল লাগিলে বুঝাব নোৱাৰো কিছু কথা কব নোৱাৰো বাৰু ভিডিওত আমি কিমানটা আজি স্পেশাল মুভমেন্ট আমার কারণে ভবিষ্যতে কম পাব তেতিয়া ভিডিওত কম বাৰু আজি কোনটো স্পেশাল কথা কৈছিলো এতিয়া অকণমান সাসপেন্সত থাকক বাই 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 আকৌ 4টা বজাত লগ কৈছো আজি বাঘ হলে নিমন্ত্রণ আছে 4টা বজাত আমি আকৌ দেখুৱাম অকণমান কিবা এটা আৰু যিমানখিনি পাৰোঁ বাকী এতিয়া আমি আহি পাই গ'লো গাড়ীৰ ওচৰত আমিও যাওঁ এতিয়া অকণমান কিবা কিবি খাই লওঁগে খাই পেলাই দেখুৱাই আছো এইয়া সুদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ সমাধিস্থলী যি জালুকবাৰীত অৱস্থিত আর আমি আহি আহি পাই গেলো সেই শৰাইঘাট দলং শৰাইঘাট দলং বহুত দিন অহা নাছিল তো এইফাল দি ঘূৰি পেলাই আমি শৰাইঘাট দলং ইমূৰে হৈ পেলাই ইউটাৰ্ণ লৈ আকৌ এইখন দলঙেদি যাম আমি কিবা এটা খাবলৈ যদি দিনটো একো খোৱা নাই তো বোলে কিবা এটা খাই লওঁগৈ এই আমাৰ মা দুপৰীয়া ভোজন দাইল দাইল নাই দিয়া ষ্টাৰ্ট কৰিলে দেই এইফালে এই দুজন কলে গ'ল আর এখন নামটো মই চাবলৈ পাহৰিলোঁ হোটেল কি আছিলে লুইট ন হোটেল লুইট গুৱাহাটীৰ হোটেল লুইট ফেমিলি ৰেষ্টুৰেণ্ট তাতে আমি বহিছোঁ কনকলতা কনকলতা মনত আছে নাম দি আছে
খাই বৈ আহি থাকোঁতে আমাৰ পটককৈ চকুত পৰিল ৰোপৱে, গুৱাহাটীৰ ৰোপৱে, যিটো শুনি আছিলোঁ বা টিভি হিচাপে দেখি থকা যায়, কিন্তু আজিলৈকে উঠি পোৱা নাছিলোঁ। আৰু দাদাহঁতো আগ্ৰহী উঠিবলৈ, তো ভাবিলোঁ উঠি যাওঁ। তো দাদাহঁত গৈছে টিকেট কাটিবলৈ আৰু মই পৰিৱেশ চাই আছোঁ বৰ্তমান, ইয়াৰ পৰিৱেশ। আৰু ইমূৰে সেই যে আইলেণ্ড দেখিছে সেইটো উমানন্দ, উমানন্দ মন্দিৰ তাতে আছে। বৰ সুন্দৰ পৰিৱেশ, বৰ চাফ চিকুণ, বৰ পৰিপাটি আৰু ধুনীয়া। তো বলক সোমাই যাওঁ। বাথৰুমলৈ আহি পেলাই মিৰৰ এখন দেখিলোঁ, ভাবিলোঁ এনেকৈ ভিডিঅ' এটাকে বনালোঁ, এনেকৈ মিৰৰ দেখিলে ভিডিঅ' বনাই বৰ ভাল লাগে কিবা নিজকে। ফাইনেলি আমাৰ টিকেট হৈ গৈছে ছজনৰ কাৰণে, দাদা টিকেট কাটিলে আৰু আমি এতিয়া টিকেট লৈ পেলাই সেই লিফ্টতে যাম ওপৰলৈ। সেই যে দেখিছে বস্তু সেই তাৰে এইফালেদি যাম, দেখুৱাই আছোঁ আপোনালোকক সবিশেষ। আৰু বৰ্তমান আমি টিকেট দি লওঁ বিশ্বাস কৰক, আজিলৈকে যিমানবাৰ লিফ্টত উঠিছোঁ মোৰ সদায় এটা মনত ভয় থাকে যে এইখন ৰখি যাব নেকি, মাজতে বন্ধ হৈ যাব নেকি। অথচ উঠিয়ে থকা হয়, কিন্তু এই ভয়টো মোৰ সদায় থাকে। আপোনালোকৰ থাকে নাথাকে মই নাজানো, কিন্তু মোৰ থাকে। ফাইনেলি আমাৰ আহি গ'ল ৰোপৱে, ৰোপৱে আহি গ'ল আমাৰ ইমূৰৰ পৰা। এয়া আমাৰ জাৰ্ণি ষ্টাৰ্ট, আমাৰ জাৰ্ণি ষ্টাৰ্ট হৈছে এতিয়া ব্ৰহ্মপুত্ৰৰ ওপৰেদি। আৰু ভাবিছিলোঁ উমানন্দত ৰখিম, কিন্তু কোনো ইয়াত ষ্টপেজ নাই। এয়া আমি উমানন্দ ওপৰেদিয়ে চাব লাগিব এতিয়া বৰ্তমান। উমানন্দৰ ওপৰেদি গৈ আছোঁ চাওক। আৰু সেয়ে আমাৰ চাহটো চাওক, আমাৰ ৰোপৱেখনে লৈ গৈ আছে আমাক উত্তৰ গুৱাহাটীলৈ। আৰু ইয়াৰ ফিলিংছটো যদি মোক সোধে, বৰ এটা অদ্ভুত ফিলিংছ, মানে আজিলৈকে না দেখিছিলোঁ না উঠি পাইছিলোঁ, কিন্তু আজি প্ৰথমবাৰ উঠিছোঁ আৰু বৰ সুন্দৰ ফিলিংছ। ভয়ো লাগি আছে মনে মনে, কিন্তু ভাল লাগিছে। চাওক সবিশেষ চাওক। কিবা হেলিকপ্টাৰ জালিকা লাগিছে ন, ভয় লাগিছে কিবা এনেকৈ নেকি কৈছো, মজা লাগিছে, ভাল লাগিছে, ভয় লাগিছে, চব লাগিছে মানে একদম মজা পোৱা। ত' দুঘণ্টা দুশটকীয়া টিকেট ল'লে দুঘণ্টাৰ ভিতৰত আমি ঘূৰি আহিবলৈ বনাই ওপৰত, ভাল লাগিছে, বহুত ভাল লাগিছে, ভয় লাগিছে নে, ভয় বৰ ভয় লাগিছে নে। আমি বৰ্তমান হৰিয়ালি হৰিয়ালি ভাল লাগিছে, ভাল লাগিছে। আমি পাই গ'লোহি উত্তৰ গুৱাহাটী। উত্তৰ গুৱাহাটীত সবিশেষ আমি জেগা চালোঁ অকণমান, আৰু ইয়াত নাৰিকল পানী খালোঁ বৰ ধুনীয়া খাবলৈ, চাহ খালোঁ, তেনেকৈ অকণমান সময় কটাই। আমাৰ যিটো নিমন্ত্ৰণ আছে প্ৰিয়ংকা বা ঘৰলৈ, পাহৰি গ'ল নেকি, ব'লক প্ৰিয়ংকা বা ঘৰলৈ যাওঁ ডাইৰেক্ট। এইয়া আমি পাই গ'লোহি প্ৰিয়ংকা বাৰ ফ্লেটত। আৰু অহা ভিডিঅ' বনোৱা নহ'লে আৰু এড্ৰেছটো এনেকৈ কৈ দিয়াও নাযায়, কাৰণ প্ৰিয়ংকা বাৰ অনুৰাগীসকলে হয়তো কেতিয়াবা অকণমান পাই আমনি পাব, সেইকাৰণে ইমানকৈ কৈ দিয়া নাযায়, এড্ৰেছটো ক'ব নোৱাৰিলোঁ। যি কি নহওক আমি পালোহি, আৰু এয়া আমাৰ অকণমানি বাদী, প্ৰিয়ংকা বাৰ বাদী। ই বৰ উৎপত্তি আৰু বৰ মৰম লগা, ইয়াৰ লগত অকণমান টাইম খেলিলোঁ আৰু ইমানেই খেলিলোঁ, ই ভাগৰ লগাই দিলে মোক। তো খেলি খেলি এতিয়া বাই চাহ আনিছে, তো চাহ খাই লওঁ, বেছি আৰু কথা নাপাতোঁ, চাহ খাই পেলাই পৰিৱেশ দেখুৱাই আছোঁ। তাৰো খাব লাগিছে চাগে, এই কি খাবা, এনেকৈ দিলে খায় নে, দেখিলা অ' বাদী বেছি, আমাৰ আলহীৰ লগে লগে বহিলে যে যা, খাবা না বাদী। আহিলোঁ বা ঘৰলৈ, সুন্দৰভাৱে যিটি একালমান খালোঁ আৰু এতিয়া যাওঁ ঘৰলৈ। ঘৰলৈ বহুত উৎপাত কৰিলোঁ, ভাগৰ লাগিছে, বাতিৰ লগতো খেলিলোঁ। এতিয়া ইয়াৰ পৰাই আমি কি কৰিম, ব্লগটো সামৰি মাৰিম। আৰু যদি পূজাৰ পৰিৱেশ মই যদি দেখাব পাৰোঁ গুৱাহাটীৰ, অকণমান দেখুৱাম, কিন্তু মোৰ ভাগৰ লাগিছে, বহুত দিনটো আছিলে, আজি বহুত কষ্ট হোৱা লিখিয়ে হ'ল, সেইকাৰণে ব্লগটো ইমানতে মই সামৰণি মাৰিম। বেয়া চাহ পাব নালাগে, যথেষ্টখিনি দেখুৱালো পাৰোঁ, হয়তো আৰু বেছি দীঘলীয়া নকৰোঁ ব্লগটো। তো পুনৰ এটি ভিডিঅ'লৈ মই অভিজিত বাসুদেৱে অতি সোনকালে আহি আছোঁ আপোনালোকৰ মাজলৈ।
বর্তমান ৰব বা মই বা এবাৰ বাই কৰি দিয়া ইয়া আজি সময়টো বাই কৰি দিব ভাল লাগিলে সব আহিলে আৰু আৰু অকণমান সময় লৈ নেক্সট টাইম আহিলে ভাল লাগিব সবকে শুভেচ্ছা দিছোঁ দুৰ্গা পূজা ভালকৈ হওক সকলোৰে ভাল সকলোকে মা কামাখ্যা মা দুৰ্গাই আশীৰ্বাদ কৰক বাকো মংগল কৰক মা ভালে থাকক অতি সোনকালে আকৌ আহি আছোঁ আৰু ভাল ভাল খবৰ যাতে আমি শুনিবলৈ পাই থাকোঁ বাফালৰ পৰা এয়া কামনা কৰিলোঁ ভগৱন্ত চৰণত আজিলৈ প্ৰণিপাত বাজিছে 10:30 পাই গৈছোঁ সেই দগাঁৱৰ হোটেল হাইৱে ইয়াত ইয়াতে ৰাতি সাঁজটো খাম বুলি ক'লে দাদাবৌহঁতে দাদাবৌহঁত ভিতৰলৈ অলৰেডি গ'ল আমি গৈ আছোঁ গাড়ী ৰখি পেলাই আৰু মোৰ স্বভাৱটো জানেই বাথৰুমত ধুনীয়া গ্লাছ দেখিলে এখন চেলফি মৰাটো বনাই লৈছোঁ আকৌ এটা আৰু আজিলৈ ব্লগটো ইমানতে সামৰিছোঁ আমি খাই বৈ যাম ঘৰলৈ তো নতুন এটা ভিডিঅ'ত অতি সোনকালে লগ পাইছোঁ মই অভিজিত বাসুদেৱে প্ৰণিপাত বাই বাই